দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশবিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ হিগ্ৰে কোটি কোটি লোকে লাভ কৰিব চৰকাৰী ধন ইতিমধ্যে মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ পিএম কিষাণৰ হিতাধিকাৰীলৈ সু খবৰ অতি শীঘ্ৰে 13 নম্বৰ কিস্তি মুকলি কৰিব নৰেন্দ্ৰ মোদী চৰকাৰে পিএম কিষাণৰ তালিকাত নাম চাবলৈ প্ৰথমতে আপুনি লগইন কৰক pmkisan.gov.inত তাৰ পাছত ক্লিক কৰক ফাৰ্মাৰ্ছ কৰ্ণাৰত আৰু ইয়াৰ পিছত ক্লিক কৰক বেনিফিচিয়াৰী লিষ্ট বেনিফিচিয়াৰী লিষ্টত গৈ বাছনি কৰক আপোনাৰ এলেকা ৰাজ্য জিলা ব্লক গাঁও বাছনি কৰাৰ পাছতে তালিকাত চাব পাৰিব আপোনাৰ নাম নথি সম্পৰ্কীয় অসুবিধাৰ সন্মুখীন হ'লে দিব পাৰিব অভিযোগ কোনো অসুবিধাৰ সন্মুখীন হ'লে যোগাযোগ কৰক 03612800213 নম্বৰ আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ মুছলমানক লৈ আপত্তিজনক মন্তব্য নকৰিব এইদৰে মন্তব্য কৰিছে নৰেন্দ্ৰ মোদী আৰু লগতে কৈছে সাম্প্ৰদায়িক মন্তব্য নকৰিব কোনো বিজেপি কৰ্মীয়ে বিজেপি কৰ্মীক বিহে আহ্বান নৰেন্দ্ৰ মোদীৰ শিক্ষিত মুছলমানৰ ওচৰলৈ যাওক প্ৰতিজন বিজেপি কৰ্মীয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপি কৰ্মীক মুছলমানৰ ওচৰলৈ যাবলৈ আহ্বান নৰেন্দ্ৰ মোদীৰ আজি এখন সভাত অংশ লৈ বিজেপি কৰ্মীক আহ্বান জনাইছে প্ৰধানমন্ত্ৰীজনে আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ হাজাৰ হাজাৰ নিবনুৱাই লাভ কৰিব অসম আৰক্ষী আৰু বন বিভাগত চাকৰি 5000 নিবনুৱাই লাভ কৰিব অসম আৰক্ষী আৰু বন বিভাগত চাকৰি লাখ লাখ নিবনুৱা যুৱক যুৱতীক সু খবৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 10 মেৰ ভিতৰত সম্পন্ন কৰা হ'ব নিযুক্তি প্ৰক্ৰিয়া আৰু ইয়াৰ লগে লগে 1 লাখ চাকৰিৰ লক্ষ্যত উপনীত হ'ব হিমন্ত চৰকাৰ আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ 2 সন্তান জন্ম দিলে বাঢ়িব আপোনাৰ দৰমহা হয়দসকল এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা জনসাধাৰণক অধিক সন্তান জন্ম দিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে জনজাতীয় লোকসকলক অধিক সন্তান জন্ম দিবলৈ আহ্বান ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং তামাঙৰ আহ্বান ৰাজ্যবাসীলৈ মুখ্যমন্ত্ৰীৰ মতে ৰাজ্যখনত হাঁহ পাইছে প্ৰজননৰ হাৰ ছিকিমত এই বছৰত অধিক হাঁহ হৈছে প্ৰজননৰ হাৰ IBF ব্যৱস্থাৰ সুবিধা লোৱা দম্পতীক 3 লাখ টকাৰ সাহায্য ঘোষণা মুখ্যমন্ত্ৰীগৰাকীৰ